নমস্কাৰ মই মানস আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল মানস ৰঞ্জন লৈ আৰু মোৰ সৈতে উপস্থিত আছে অসমৰ এগৰাকী খুবেই প্ৰতিভাশালী আৰু খুবেই জনপ্ৰিয় কণ্ঠশিল্পী অনুৰাগ শইকীয়া পোনপ্ৰথমে স্বাগতম জনাইছোঁ মই ইউটিউব চেনেললৈ নমস্কাৰ আজি অনুৰাগৰ পৰা অকণমান কিছুমান কথা পাতিম আমি খুব ধুনীয়া এটা পৰিৱেশত উপস্থিত আছোঁ বৰ্তমান এটা গানৰ শ্বুটিং হৈ আছে আপোনালোকে হয়তো মোৰ চেনেলত বিহাইণ্ড দ্য চিনবিলাক চাই আছে মিচিচিপি আমি হঠাতে লগ পালোঁ যদিও ঘৰৰ ওচৰ হয় কিন্তু লগ পোৱা নহয় নিমিলে নিমিলে অঁ তাকে কি খবৰ আছোঁ আৰু ভালে তোমাৰ ভালে আৰু পাই আৰু বৰ্তমান কিহত ব্যস্ত হৈ আছা বৰ্তমান কিহত খোৱা বোৱা হোৱা এইবোৰতে ব্যস্ত আৰু নতুন গানৰ কথাও ভাবি আছোঁ ৰিচেণ্টলি ৰিলিজ কৰিছা প্ৰতিটো পল টু পইণ্ট এমাউণ্ট মিলিয়ন হ'ব আৰু আমি প্ৰথমে গীত এটি শুনি ল'ব বিচাৰিছোঁ তাৰপিছত অকণমান কিছুমান কথা পাতিম আমি গীত শুনিবা কি শুনিবা তোমাৰ এই ৰিচেণ্টলি ৰিলিজ কৰা প্ৰতিটো পল ঠিক আছে অকণমান হুক লাইনটো গাই দিছোঁ তুমি দি থকতে তুমি সপোনতে তুমি প্ৰতিটো পলতে তুমি উশাহতে তুমি নিশাহতে তুমি প্ৰতিটো খোজতে এইটোৱে হুক লাইন আৰু গাব লাগিব নি আৰু পিছত শুনিম আমি যিহেতু গানটো গালাই গানটোৰ লগত জড়িত সকলো ব্যক্তিৰ কথা কৰিলে ভাল লাগিব কোনো গানটোতো আমাৰ প্ৰতিটো পল ওৱানটো আপোনালোকে শুনিছে চাগে সকলোৱে আৰু সেই ইমান ভাল মানে ছাপৰ্ট দিলে প্ৰতিটো পল ওৱান ত' সেইটোৱে আৰু উৎসাহ দিলে প্ৰতিটো পল টু পইণ্ট অ' এটা উলিয়াওঁ বুলি ভাবিলোঁ আৰু গানটো আপোনাৰ ত্ৰিয়ন মহন্তই কৰিছে যোনটো ওৱানটো যোনে বনাইছিলে টুটো ত্ৰিয়ন মহন্ত তেওঁৱে কৰিছে কম্পজিশ্যন মিউজিক আৰু লিৰিক্স লিখিছে কালুল কাইছে মহন্ত আমি জীৱুদা বুলি কওঁ মহন্ততে তাৰপৰা আৰু ভিডিঅ'টো চিনেমাটোগ্ৰাফী ডাইৰেকশ্যন কৰিছে সৌৰভজ্যোতি বৰা এতিয়া খুব হিট চলি আছে সি চাব আপোনালোকে তাৰ গান আৰু এক্টৰ আছে দ্বীপজ্যোতি মহন্ত চিনি পায় সকলোৱে আৰু এক্ট্ৰেছ আছে চেলেষ্টি বৈৰাগী এতিয়া খুব ভাইৰেল হৈছিলে যে অসমৰ আলিয়া ভাট বুলি তাই আছে আৰু এমাহ হৈছে গানটো ৰিলিজ হোৱা আপোনালোকে বহুত ভিউজ দিছে বহুত ছাপৰ্ট দিছে এতিয়া ওৱান মিলিয়নেই হ'বগৈ আৰু লাহেকৈ ত' সেইটো কাৰণে বহুত বেছি ধন্যবাদ আপোনালোকৰ অবিহনে মইতো একোৱে নহয় আৰু গীত গাবলৈ কেতিয়াবা ধৰিছা গীত গাবলৈতো তোমাৰ ক্লাছ টু থ্ৰীমানত থাকোঁতে স্কুলত থাকোঁতে হেৰি আমাৰ কয়াৰ প্ৰেক্টিচ কৰাই নাই কম্পিটিশ্যন থাকে এনেকৈ তাৰপৰা কয়াৰ প্ৰেক্টিচ কৰাই থাকোঁতে মেমে সকলোকে এটা এটা গাবলৈ কয় ছিংগলকৈ তাৰপৰা মোকো তেনেকৈ উঠালে আৰু অনুৰাগ মেমে গ'লে গান মানে সেইটো যোনটো প্ৰেক্টিচ কৰে সেইটো গাব ক'লে তাৰপৰা মই গালোঁ আৰু সেইটোৱে মেমে ভাল শুনিলে চাগে অলপমান তাৰপৰা মালে ফোন কৰিলে ক'লে আপোনাৰ ল'ৰাটোৱে মাতটো অকণ ভাল বুলি তাৰপৰা ঘৰত ট্ৰেইনিং দিয়াবলৈ ক'লে তাৰপৰা তেনেকৈ ক্লাছিকেল মেম আহিলে আমাৰ ঘৰলৈ দুবছৰমান তিনিবছৰমান শিকিলোঁ তেনেকৈ তাৰপিছত আৰু গীটাৰখন লৈ এনেই ঘৰতে গুণগুণাই থাকোঁ আৰু কেনেকৈ ভাবিলা প্ৰতিটো বল কৰিম বুলি প্ৰতিটো বল কৰিম বুলি এই হেৰি প্ৰথম ইনষ্টাগ্ৰাম চলাইছিলোঁ তেতিয়া ষ্টৰিত এনেই গীটাৰখন লৈ গান গাই দিওঁ আৰু হেৰি জানমণিক তুমি সবা পৰি দুয়ো হাতত ধৰা ধৰি কৰি আমি ঘৰ ঘৰলৈ যাম ঐ যাম এইটো গান 15 ছেকেণ্ড মানে ষ্টৰিত দিছিলোঁ তাৰপৰা কোনোবাই ডাউনলোড কৰি টিকটকত দি দিলে মই নাজানো টিকটকৰ কথা ইমান তেতিয়া তাৰপৰা সেইটোতে টিকটকত চলি গ'ল বহুতে টিকটক বনালে ভিডিঅ'জ বনালে তাত তাৰপৰা অকণমান তেতিয়া মোকো চিনি পালে বুলি অকণমান মানুহে তেতিয়া ময়ো মানে টিকটকৰ একাউণ্ট এটা খুলি ল'লোঁ অকল গান বনাওঁ দেই টিকটক নবনাওঁ তাতে মানুহবোৰে মোৰ চাউণ্ড ইউজ কৰিবলৈ ধৰিলে চিনি পালে অকণমান তাৰপৰা সেইটোৱে মানে আৰু কিছুমানে ক'লে নিজৰ গান বনাবলৈ ত' সেইটোৱে উৎসাহ পালোঁ আৰু তেতিয়া ত্ৰিয়ন মহন্তৰ দাস গান তোমাৰ উশাহত শুনিছিলোঁ ভাল লাগিলে তোমাৰ উশাহত তাৰপৰা তেওঁৰ ওচৰলৈ গ'লোঁ তেওঁক এপ্ৰ'চ কৰিলোঁ গানটোৰ কাৰণে প্ৰতিটো পল তেওঁ দিলে গানটো ধুনীয়াকৈ তেনেকৈ চেষ্টা কৰিলোঁ আৰু সেয়াই আৰু অকণমান বায়'গ্ৰাফী জানিব বিচাৰিছোঁ জন্ম ক'ত কেতিয়া জন্ম মোৰ আমাৰ গাঁৱতে হৈছিলে তৰিকাল গাঁও তাৰপৰা হেৰি এতিয়া বৰ্তমান শিমলুগুৰিত থাকোঁ শিৱসাগৰ আৰু গুৱাহাটীত পঢ়ি আছোঁ গুৱাহাটী কমাৰ্চ কলেজ আৰু স্কুলিং ডি পি এছ নাজিৰাৰ পৰা কৰিছিলোঁ সেই লিগিৰি পুখুৰী এনেই বাৰ্থডে উইচ বুলি ক'লে ডেট বাৰ্থডে হৈয়ে গ'ল শিল্পী দিৱস 17 জানুৱাৰী হৈ গ'ল ন আৰু হেৰি কি বুলি কয় শিক্ষা এতিয়া বৰ্তমান কিবা পঢ়ি আছা নে বি বি এ কৰি আছোঁ গুৱাহাটী কমাৰ্চ কলেজত ফাৰ্ষ্ট ছেম আৰু এইচ এছ এল চি এইচ এছ সেইটো স্কুল ডি পি এছৰ পৰা পঢ়িছে দেলহি পাব্লিক স্কুল নাজিৰা আৰু
আৰু এটি গীত আছিলে তোমাৰ তোমাতে হেৰালো বুলি। অঁ তোমাতে হেৰালো আছিলে অঁ। সেই গীতটো খুব ধুনীয়াকৈ ৰাইজে আদৰি লৈছে। আদৰি লৈছে অঁ। এই গীতটোৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ। তোমাতে হেৰালো তাত তন্ময় শইকীয়াই গাইছে আৰু ময়ো গাইছোঁ, দুৱেট আছিলে। সি মোক মেছেজ দিছিলে ইনষ্টাগ্ৰামত গান এটা কৰোঁ আহা বুলি একেলগে। তাৰপৰা সি তাৰ মাতটোৰো ইমান ধুনীয়া হয় আপোনালোকে জানেই, ৰাংঢালি গান গাইছে, গাগৰি গাইছে। তাৰপৰা বোলো দিয়া বুলি ক'লোঁ তাক কি গান আছে, তাৰপৰা সি দিলে ধুনীয়াকৈ, তাৰপৰা ভাল লাগিলে গান। তাৰপৰা জিতৰাজ বুলি আছে, তেওঁ মিউজিক কৰিছে, আমাৰ আৰু এটা গান কৰিছে তুমি আৰু মই বুলি তেওঁ। তাৰপৰা এনেকৈ ভিডিঅ'টো আপোনালোকে চাব, ভিডিঅ'টোত আছে উৎপল দাস আছে, তাৰপৰা ৰিচাৰ্জ ছেত্ৰী আছে বেহাৰবাৰী, ভিডিঅ'টো খুব ধুনীয়াকৈ কৰি তুলিছে অপুৰাজ গগৈ, আপোনালোকে চিনি পায়, বহুত ফেমাছ আজিকালি, বহুত ভাল কাম কৰি আছে তেওঁ। তাৰপৰা সিমানেই আৰু, গানটোত কিমান 3 মাহ হৈছে, 8.5 লাখমান ভিউজ হৈছে, আপোনালোকে আৰু চাব, 1 মিলিয়ন কৰি দিয়ক আৰু জলদি। গীতটো অকণমান আমাৰ দৰ্শকৰ বাবে শুনিব বিচাৰিছোঁ। গীতটো মই এই কুৰা লাষ্টৰ ফালে কাৱালি পাৰ্ট এটা আছে সেইডোখৰে গাই দিওঁ। অভিমানী মনে আজি তোমাকে বিচাৰে, আশা তুমি ক'তেনো ৰয়, আকাশে বতাহে দেখো তোমাৰে ছবিকে, আহা তুমি প্ৰহেলিকা হৈ, আহা তুমি প্ৰহেলিকা হৈ, তোমাতে হেৰালো মই, অবুজন মোৰে হৃদয়, বিচাৰে যাবলে তোমালে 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 তোমালে। আৰু আমি শ্বুটিঙত আছোঁ, আপোনালোকক কৈছিলোঁ, আৰু আমাৰ ডাইৰেক্টৰ চাহাবে মাতি আছে, আমি যাব লাগিব, বেছি দীঘল নকৰোঁ ভিডিঅ'টো। ভৱিষ্যত পৰিকল্পনা কি? ভৱিষ্যতে গানো গাই যাম, আৰু ইভাগে পঢ়া শুনাওতো লাগিবই আজিকালি, যিহেতু সেয়ে আৰু। এজ এ ছিংগাৰ তোমাক চবেই চিনি পায়, ছিংগাৰ হোৱা বাহিৰেও বেলেগ কিবা হ'ব বুলি ছিংগাৰ চিনি নাপায়, এতিয়া বহুত ইয়ংখিনি অকণমান চিনি পায়, গোটেই বাকী নীলাহঁতক যেনেকৈ এতিয়া গাঁৱে ঘূৰে চবেই চিনি পায়। মোৰ তেনেকুৱা হ'বৰ ইচ্ছা আছে, বিহু গান বনাব লাগিব, সেইটো কাৰণে বিহু ট্ৰাই কৰা নাই, বিহুৱে মেইন অসমত যিহেতু, বিহু বনাব লাগিব। তাৰপৰা ছিংগাৰে বুলি নহয় আৰু, বেলেগো মানে এতিয়া চাকৰি বা কিবা বিজনেছ চিজনেছ সেইবোৰ কৰিম আৰু, ছিংগিঙো কৰি থাকিম অঁ। আৰু কিবা নতুন গীত আহিবলগীয়া? নতুন গীত আহিব, হেৰি বিজিত দাই এটা গান কৰি আছে, তাত সেইটো মই গাব লাগিব চাগে, সেইটো আহিব। তাৰপৰা আৰু বিহু আহিব চাগে, মই বিহুৰ কথা পাতিবলৈ যামেই এইকেইদিনতে গুৱাহাটী, তো আপোনালোকে শুনিব চাব, ভাল পায় যদি শ্বেয়াৰ দিয়া কৰি দিব আৰু। আমি ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ, শেষত আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান পাৰে, আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব, আৰু শেষত তোমাৰ কণ্ঠত বিহু এটা শুনিব বিচাৰিছোঁ ভিডিঅ'টো। বিহু এতিয়া কোনটো গাম, সোণা চিৰিটো অকণ গাই দিওঁ। তোমাৰ দৰে কোনো হ'বান, তুমি মোৰে দেহা যান, মৰমতে মোৰে অভিমান, কেলৈ কৰা সুধিছান, ৰং ৰং ৰঙাকৈ দুগালতে ঐ, মম মৰমবোৰ যাচি দিমে গৈ, সুখতো হবাহি দুখতো হবাহি মোৰ। ধন্যবাদ, খুব ধুনীয়া, আৰু তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এইখিনি সময় দিয়াৰ বাবে। ধন্যবাদ, তোমালৈ ধন্যবাদ থাকিল মোৰ মাতাৰ কাৰণে, এনেকৈ ইণ্টাৰভিউ লোৱাৰ কাৰণে। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰি জনাব আপোনালোকে, আৰু নেক্সট কাক লগ পাবলৈ বিচাৰে চেনেলত, আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।